নমস্কার বন্ধু বান্ধবগণ, আজ আমি কথা পাতিম ASRLM সোসাইটির রিক্রুটমেন্ট, যেটো 78টা পোস্ট আছে। ইয়াত আপোনালোকে অফলাইন আৰু অনলাইন দুয়োটা মাধ্যমেৰে এপ্লাই কৰিব পাৰিব। ইয়াত প্ৰথম যিটো পোষ্ট আছে সেইটো হৈছে প্ৰজেক্ট মেনেজাৰ। ইয়াত আপোনালোকৰ পোষ্ট গ্ৰেজুৱেট ডিগ্ৰীৰ লগতে ফাইভ ইয়াৰ্ছৰ পোষ্ট কোৱালিফিকেশ্যন এক্সপিৰিয়েঞ্চ ইন ছ'চিয়েল কমিউনিটি ডেভেলপমেণ্ট, লগতে 1 বছৰৰ আপোনাৰ লাইভলিহুডছ এণ্ড মাৰ্কেটিঙৰ লগত জড়িত থকা হ'ব লাগিব। দ্বিতীয় যিটো পোষ্ট আছে সেইটো হৈছে প্ৰজেক্ট মেনেজাৰ, FIAত পোষ্ট আছে এটা। আৰু ইয়াত আপোনাৰ এজটো 30-40 ইয়াৰ্ছৰ ভিতৰত হ'ব লাগিব। এডুকেশ্যন কোৱালিফিকেশ্যন লাগিব পোষ্ট গ্ৰেজুৱেট ডিগ্ৰী আৰু 5 ইয়াৰ্ছ পোষ্ট কোৱালিফিকেশ্যন এক্সপিৰিয়েঞ্চ ইন ছ'চিয়েল কমিউনিটি ডেভেলপমেণ্ট চেক্টৰ, আউট অফ হুইচ এটলিষ্ট 1 ইয়াৰ শুড বি ইন ৰিলিভেণ্ট ডোমেইন, আই ফাইনেন্সিয়েল ইন ইনক্লুজন। যদি আপোনাৰ থাকে তেনেহ'লে আপুনি এইবিলাক এইটো এপ্লাই কৰিব পাৰিব। আৰু পাছফালে আৰু যিবোৰ আহি আছে তাত পোষ্ট বেছি বেছি আছে, আপুনি ভিডিঅ'টো চাই থাকক। 3 নম্বৰত যিটো আছে সেইটো হৈছে প্ৰজেক্ট এক্সিকিউটিভ HR, ইয়াতে এটা পোষ্ট আছে। আৰু আপোনাৰ এজটো ইয়াত 25-40 ইয়াৰ্ছৰ ভিতৰত হ'ব লাগিব। পোষ্ট গ্ৰেজুৱেট ডিগ্ৰী, লগতে MBA হিউমেন ৰিচোৰ্চ নাইবা MBA HR+ 3 ইয়াৰ্ছ পোষ্ট কোৱালিফিকেশ্যন এক্সপিৰিয়েঞ্চ ইন ছ'চিয়েল কমিউনিটি ডেভেলপমেণ্ট চেক্টৰ, আউট অফ হুইচ এটলিষ্ট 1 ইয়াৰ শুড বি ইন HR মেনেজমেণ্ট। যদি আপোনাৰ থাকে তেনেহ'লে আপুনি এপ্লাই কৰিব পাৰিব। 4 নম্বৰ যিটো পোষ্ট আছে সেইটো হৈছে প্ৰজেক্ট এচিষ্টেণ্ট, ইয়াত এটা পোষ্ট আছে। ইয়াত 23-40 ইয়াৰ্ছৰ ভিতৰত হ'ব লাগিব। লগতে পোষ্ট গ্ৰেজুৱেট ডিগ্ৰী আৰু +2 ইয়াৰ্ছ পোষ্ট কোৱালিফিকেশ্যন ৰিলেভেণ্ট এক্সপিৰিয়েঞ্চ ইন হিউমেন ৰিচোৰ্চ ফেচিলিটি মেনেজমেণ্ট চেক্টৰ। 5 নম্বৰ যিটো আছে সেইটো হৈছে দুটা পোষ্ট আছে, একাউণ্টছ এচিষ্টেণ্ট, ইয়াত 23-40 ইয়াৰ্ছৰ ভিতৰত আপোনাৰ এজটো হ'ব লাগিব। আৰু এডুকেশ্যন কোৱালিফিকেশ্যন লাগিব পোষ্ট গ্ৰেজুৱেট ডিগ্ৰী ইন কমাৰ্চ উইথ নলেজ অফ কম্পিউটাৰ এপ্লিকেশ্যন টেলি, +2 ইয়াৰ্ছ পোষ্ট কোৱালিফিকেশ্যন ৰিলেভেণ্ট এক্সপিৰিয়েঞ্চ ইন একাউণ্টেণ্টছ ফাইনেন্স ইন গভৰ্ণমেণ্ট প্ৰাইভেট চেক্টৰ। ইয়াত যদি আপোনাৰ কম্পিউটাৰ চাৰ্টিফিকেট আৰু টেলি থাকে আৰু +2 বছৰৰ একাউণ্টেণ্টছ প্ৰাইভেট বা গভৰ্ণমেণ্ট চেক্টৰত থাকে তেনেহ'লে আপুনি এপ্লাই কৰিব পাৰিব। 6 নম্বৰ যিটো পোষ্ট আছে সেইটো হৈছে ডিষ্ট্ৰিক্ট প্ৰজেক্ট মেনেজাৰ পোষ্ট আছে এটা। 30-40 ইয়াৰ্ছৰ ভিতৰত আপোনাৰ এজটো হ'ব লাগিব। আৰু এডুকেশ্যন কোৱালিফিকেশ্যন লাগিব পোষ্ট গ্ৰেজুৱেট ডিগ্ৰীৰ লগতে 3 বছৰৰ পোষ্ট কোৱালিফিকেশ্যন এক্সপিৰিয়েঞ্চ ইন ছ'চিয়েল কমিউনিটি ডেভেলপমেণ্ট চেক্টৰ, আউট অফ হুইচ এটলিষ্ট 1 ইয়াৰ শুড বি ইন ৰেলিভেণ্ট ডোমেইন লাইক ছ'চিয়েল মবিলাইজেশ্যন ইনষ্টিটিউট বিল্ডিং এণ্ড কেপাচিটি বিল্ডিং, ফাইনেন্সিয়েল ইনক্লুজন, লাইভলিহুডছ এণ্ড মাৰ্কেটিং স্কিল এণ্ড প্লেচমেণ্ট ইটিচি, এইবিলাকৰ আপোনাৰ যদি থাকে এক্সপিৰিয়েঞ্চ তেনেহ'লে আপুনি এপ্লাই কৰিব পাৰে। আৰু ইয়াৰ পাছত আছে ডিষ্ট্ৰিক্ট ফাংচনেল এক্সপাৰ্ট, ইয়াতে পোষ্ট আছে এটা। এজটো 25-40 ইয়াৰ্ছৰ ভিতৰত হ'ব লাগিব। আৰু লগতে পোষ্ট গ্ৰেজুৱেট ডিগ্ৰীৰ লগতে 2 বছৰৰ পোষ্ট কোৱালিফিকেশ্যন এক্সপিৰিয়েঞ্চ ইন ছ'চিয়েল কমিউনিটি ডেভেলপমেণ্ট চেক্টৰত আপোনাৰ এক্সপিৰিয়েঞ্চ লাগিব। 8 নম্বৰ যিটো পোষ্ট আছে সেইটো হৈছে ডিষ্ট্ৰিক্ট MIS মেনেজাৰ, ইয়াতে 6টা পোষ্ট আছে। 25-40 ইয়াৰ্ছৰ ভিতৰত আপোনাৰ এজটো হ'ব লাগিব। এডুকেশ্যন কোৱালিফিকেশ্যন যিটো লাগিব সেইটো হৈছে MCA নাইবা MSCIT, হেভি এক্সপিৰিয়েঞ্চ ইন ডকুমেণ্টেশ্যন ৰিপৰ্টিং ডাটা এনালাইছ এণ্ড অনলাইন মনিটৰিং এক্টিভিটিজ ইন ছ'চিয়েল কমিউনিটি ডেভেলপমেণ্ট প্ৰজেক্ট, ৱৰ্কিং নলেজ অফ ডাটা মেনেজমেণ্ট ছফ্টৱেৰ উইল বি এচেঞ্চিয়েল, +2 ইয়াৰ পোষ্ট কোৱালিফিকেশ্যন এক্সপিৰিয়েঞ্চ ইন MIS ৰিলেটেড ৱৰ্কছ ইন গভৰ্ণমেণ্ট নাইবা প্ৰাইভেট চেক্টৰত আপোনাৰ যদি থাকে এইবিলাক তেনেহ'লে আপুনি এপ্লাই কৰিব। 9 নম্বৰ যিটো আছে সেইটো হৈছে ব্লক প্ৰজেক্ট মেনেজাৰ, 3টা পোষ্ট আছে। এজটো 25-40 ইয়াৰ্ছৰ ভিতৰত আৰু পোষ্ট গ্ৰেজুৱেটৰ লগতে 2 বছৰৰ পোষ্ট কোৱালিফিকেশ্যন ইন এক্সপিৰিয়েঞ্চ ইন ছ'চিয়েল কমিউনিটি ডেভেলপমেণ্ট চেক্টৰ। ইয়াৰ পাছত আছে ব্লক কোৱৰ্ডিনেটৰ, ইয়াতে 45 পোষ্ট আছে আৰু 23-42ৰ ভিতৰত এজটো হ'ব লাগিব। আৰু গ্ৰেজুৱেট লগতে 1 বছৰৰ পোষ্ট কোৱালিফিকেশ্যন এক্সপিৰিয়েঞ্চ ইন ছ'চিয়েল কমিউনিটি ডেভেলপমেণ্ট চেক্টৰত 1 বছৰৰ এক্সপিৰিয়েঞ্চ থকা হ'ব লাগিব। 11 নম্বৰত আছে MIS এচিষ্টেণ্ট কাম একাউণ্টেণ্ট, ইয়াতে নাম্বাৰ অফ পোষ্ট হৈছে 16, 23-42 ভিতৰত এজটো হ'ব লাগিব। লগতে গ্ৰেজুৱেট BCA বা BCOM
আৰু লগতে এক্সপিৰিয়েঞ্চ লাগিব ইন এম এছ অফিচ প্লাছ টেলি আদাৰ ডাটা এণ্ট্ৰি একাউণ্টিং ছফ্টৱেৰ প্লাছ ওৱান প্লাছ ইয়াৰ পষ্ট কোৱালিফিকেশ্যন এক্সপিৰিয়েঞ্চ ইন ৰিলেভেণ্ট ছেক্টৰ যদি আপোনাৰ থাকে এম এছ আপোনাৰ যদি কোৱালিফিকেশ্যনবোৰ মিলে তেনেহ'লে আপুনি এপ্লাই কৰিব। ইয়াৰ পাছত আহিল হাউ টু এপ্লাই। আপুনি অফলাইন যোগে আপোনাৰ যিবোৰ এক্সপিৰিয়েঞ্চৰ যিবিলাক যিবিলাক ডকুমেণ্টছ আছে আৰু লগতে যিবিলাক আপোনাৰ ডকুমেণ্টছ সেইবোৰ ইয়াত যিটো যিটো এড্ৰেছ দি আছে ষ্টেট মিছন আপুনি এড্ৰেছটো ইয়াতে আহি পাই যাব। আসাম কেৰিয়াৰ .com ইয়াৰ লিংকটো মই ডিছক্ৰিপশ্যনত দি দিম। আপুনি ইয়াতে আহি পাই যাব এড্ৰেছটো, নহ'লে আপুনি অনলাইন এপ্লাই কৰিব পাৰিব। ইয়াতে অনলাইন এপ্লাই কৰাৰ লিংকটোও দি আছে আৰু মই লগতে কৈ দিছোঁ ASRLMS.comত আপুনি অনলাইন এপ্লাই কৰিব পাৰিব। অনলাইন এপ্লাইটো অলৰেডি ষ্টাৰ্ট হৈছে 27th November পৰা। তেনেহ'লে আজিৰ বাবে এইখিনি। মই এনেধৰণৰ জবৰ আপডেটবোৰ আপোনালোকৰ বাবে সদায় লৈ আহি থাকোঁ, সেইবাবে চেনেলটো ছাবস্ক্রাইব কৰি যদি বেলেগ অনুষ্ঠানটো প্ৰেছ কৰি ৰাখক। তেনেহ'লে বাই বাই, টেক কেয়াৰ, জয় হিন্দ, জয় অসম।